লগালুই আপোনালোক উলাব আকো এ পাও যদি এ জনি লক্ষ্মী খাদরি বুয়ারি করি গানি বেতাই কাদরি খামুদি কাবরু জি একজনী থাকুতে পুরা বাপে গ্রেস ওয়ালি আনিতে তুমি মু কই না না হয় পত্নী এ পাও যদি এ জনি লক্ষ্মী খাদরি বুয়ারি করি গানি বেতাই কাদরি খামুদি ঐস তরে কে কত বহাগ মাহত পাতি দিন তুরে নো বিয়া মত মরে বিয়া সতরে কে কত বহাগ মাহত পাতি দিন তুরে নো বিয়া মত মরে বিয়া ওই সতরে কে কত বহাগ মাহত পাতি দিন তুরে নো বিয়া মত মরে বিয়া এজনে কি হল দুপন জাল ফটাই নাই নেকি হে রব আজি তাই বলে সপনত বিয়া হওয়া দেখিলে বাইদয় যে কথা কিছুমান কয় নহয় ৰ হব দে হব দে হুই প্রথমতে মরমর বিয়েখন হয়ে যাও তারপর তোলে লড়া চাব লাগবে না কি কয় প্রথমে নিজের ছালীজনীর কারণে লড়া এটা চাই দিয়ক টকা এহেজার দিও গাড়ি দেখুয়াই আনোগৈ তো বলে আকো যাও গে মই আপনার মুখলে চাই রা নাই মই বন্ধুর মুখলে চাইহে রয়েছি বলিয়ে তো একে দিও নেকি বহ পয়সা লই আহিছো হব যাও বা পল তই কিন্তু আজিকালি বেলেগ অভিনেতা দেই বুজনী ইমান চিপচ বা ও লোকৰ ল'ৰা এটাৰ কাৰণে ঘৰে ঘৰে ঘূৰি ছোৱালী বিচাৰিব পাৰে কিন্তু ঘৰতে যে ছোৱালীজনী আছে কোনো গুৰুত্বই নাই ঘৰৰ মানুহৰ যি হোৱা হৈ থাক যত্ন মৰি থাকক গোটেই সংসাৰ এখন উদ্ধাৰ কৰিব পাৰিলেই হ'ল আৰু তেওঁৰ কি যে মানে নহয় এই কি ভুবুৰে আছ তালি টোপোলা বান্ধি কলৈ যা জহন নামলে জহন নামলৈ যাবলৈ হ'বলে টোপোলা বান্ধিব লাগে এই সময় আহিলে তেৰাই নিজেই চুচুৰাই নিব ধেমালি নকৰিবা কিন্তু মোৰ খং উঠি আছে বাৰু হ'ব দে পিছে যাৱ গ'লি মামা ঘৰলৈ যাওঁ ঐ একেবাৰে তালিয়ে টোপোলাই ওলালি যে তাতে মোক একো নজনোৱাকে তুমিনো মোক ক'ত চব কথা জনোৱা হয়নে এই তোকনো নজনাকৈ আজিলৈকে মই কোনটো কাম কৰিছোঁ কচোন হ'ব হ'ব দেখিছোঁ এতিয়া স্পষ্টীকৰণ দিব নালাগে হেতেৰি তোৰ হৈছে কি সেইটো মোকলৈকে নকওঁ কিয় বেলেগৰ কাৰণে ঘৰে ঘৰে গৈ ছোৱালী চাই ফুৰিছে নিজৰ ছোৱালীজনীলৈ কোনো মন কানিয়ে নাই যাওঁগৈ সেইকাৰণে মামাহঁতৰ ঘৰলৈকে বুজিলোঁ বুজিলোঁ তাৰমানে মোমায়ৰ ঘৰ পৰাই তই বিয়া হ'বি দৰকাৰ পৰিলে হ'ব পাৰোঁ ঘৰৰ মানুহে চিন্তা নকৰে যেতিয়া উপায়নো কি আছে বুজিলোঁ দে খুটি খাব পৰা হ'ল নহয় গতিকে বাপেৰ প্ৰয়োজন কমি আহিল যাব খুজিছা যা মই বাধা নিদিওঁ কিন্তু ঘূৰি আহি এই বাপেৰক পাওঁনে নাপাওঁ তাৰ কিন্তু ঠিকান নাই তুমি আকৌ ক'লৈ যাবা তই ওলাই গ'লে মইনো কাৰ মুখখন চাই জীয়াই থাকিম তাতে বয়সো হৈ আছে দেখিছোঁ সেইটোৱেইটো বয়সটো থাকোঁতেই মোৰ ল'ৰা এটা চোৱা আচল বেমাৰটো এতিয়াহে ওলাইছে বেমাৰ নহয় এজনী এজনীকে লগৰ চব বিয়া হৈছে মইহে মুখ মেলি বহি আছো মই তোৰ কাৰণে যিটো ল'ৰা চাম তই সপোনতো কল্পনা কৰিব নোৱাৰ হে কেতিয়া চাবা প্ৰথমতে চাহ একাপ গৈ পুটুককে বনাগে মই চাহ তাহ বনাবগে নোৱাৰো কেতিয়া যাবা কোৱা না ৰাম প্ৰথমতে মুখ মিঠা এইবোৰ কথা খালি মুখে ক'ব নাপায়
শুনিছে কাইলৈ আকৌ এজনী ছোৱালী চাবলৈ যাম যোৱা সেই চেকতে তুমি অকণমান ঘূৰিব পাৰিবা কি যে কথাবোৰ কয় নহয় আপুনি মই কিবা ঘূৰিবলৈহে এইবোৰ কৰিছোঁ নেকি ইমান সোপা দায়িত্ব আপুনি মোৰ ওপৰত জাপি দি থৈ গুচি গ'ল মই অকলে মাইকী মানুহজনী কেনেকৈ চম্ভালিছোঁ মইহে জানো কিয় মহিলাক আকৌ দেখোন সম অধিকাৰ লাগে মই কিবা কৰা নাই নেকি কৰিছা এবাৰ কৰি যে এশবাৰ গুণগুৱা এ হ'ব আপোনাক আচলতে একো ক'বই নাপায় বোলো ল'ৰাটোৰ ভাল খবৰটো আপোনাক দিওঁ আপুনি আকৌ বিপৰীতটোহে বুজে কিমান আৰু ছোৱালী চোৱাৰ কথা জনাবা যিদিনা ঠিক হ'ব একেবাৰে জনাবা নজনাওঁ আজিৰ পৰা আপোনাক আৰু একো কথাই নজনাওঁ এই বিয়াৰ দিনাখনো আপোনাৰ ফটোখন ওলোটাকৈহে থ'ম তোমাৰ এই খং আজিও নকমিল আৰু দেই উপলুঙা কৰি কথা কোৱা স্বভাৱটো যে আপোনাৰ নগ'ল সেইকাৰণেহে বাৰু হ'ব দিয়া এতিয়া মাথাটো ঠাণ্ডা কৰি সাজু হোৱাগৈ যোৱা এতিয়া আকৌ কিয় সাজু হ'ম অ ল'ৰাটো কাৰণে ছোৱালী চাবলৈ নোযোৱা আপোনাৰ লগত কোনোবাই কথা পাতে নেকি অ শুনাচোন হেৰা কি হল মোক দেখি তো একেবাৰে ভটিয়াই মাৰি পঠিয়ালে যে এই এক জেগাত মাছৰ অৰ্ডাৰ আছিল বুইলা গেছলাম মুখখনে মনত পৰছে যাই দিয়া তো এগা মোৰ মুখখন দেখি আছে কে অৰ্ডাৰ দিয়া স্লিপখন দেখাত দেখিল ন এই যে বিশ্বাস কৰে না কোৱাত চম কৈছি আলাৰ কচম ও হেল্ল ভালে আছানে আছো দিয়ক পিছে আপুনি ৰিজাল্ট একো নজনালে যে ৰিজাল্ট নজনালে মানে ও একেবাৰে ফিক্স কৰিম বুলিয়ে ভাবিছো ও হৈ কাৰণে কাইলৈ যাত্ৰা ভাগ কৰিম যাত্ৰা মানে কাইলৈ আহিব নেকি অঁ মই কোৱা নাছিলোঁ আপোনাক যে ল'ৰা মাকে ঠেং দাঙি আছে কিয় এই য'ত ত'ত নে কচম নাখাবি কথা ক'বলৈ আহিছ তুমি যদি বিশ্বাস নকৰ আমি কি কৰম কওঁ এই মাছ কি আছে না না কিছু নাই চাওঁ চাওঁ কি আছে চাওঁ কিছু নাই কিছু নাই দেখিছে দেখোবা কি অৰ্ডাৰৰ মাছ যে তাকেতো আনিছ কিমান আৰে বেছ ভাল লাগে একদম নাই তোক মই বেচা নেবেচাৰ কথা সোধা নাই নহয় আনিছ কিমান পাঁচ কেজি মতন হ'ব পাঁচ কেজি কেনেকৈ দিছো দুইশতে হা দুশ টকা দাম চাৰা লাভ কিমান হয় অ ইয়াৰ কিবা একটা লাভ ক'ব নোৱাৰি সঁচা কথাটো নকৈছো এই সঁচা কথা ক মোৰ এটা ডাঙৰ অৰ্ডাৰ এটা আছে আপনাৰ অৰ্ডাৰ আমাক লাগে না ভাই আমাক লাগে না অৰ্ডাৰ দিয়াম দিয়াম বুলিয়া আমাৰ চাৰা লাভ তুমি খাই লাইছ এই এই এইটো হ'ল তোৰ ইনভেষ্টমেণ্ট আ কি কইলা পুঁজি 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 অ পুঁজি অ গুটি দিছ গজালি ওলাব বিশ্বাস নকৰতো যিদিনাই মোৰ অৰ্ডাৰ তই লাখ টকা কামাবি সেইদিনাখনহে মোক কিন্তু চিনি পাবি তই দে কেইটামান না এইটা বেলেগৰ মাছ যে হে তেৰি পইচা দিম তো ও পইচা দিবা দুইশ টাকা কিন্তু কিবা এটা কমাই লো না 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 দুইশ টাকা লাগবই দে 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 লও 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 তেজ খাবলৈকে আহিছ হ লও লও না একদম বালা মাছ তো এই হেবো নালাগে মই ওজন চালে গম পাম দে তাহলে হইব আন্তাস কইরা দে দে মই হাতত ল'লে গম পাম হয়তো অঁ এইটা দিমু দে অলপ মাৰিছ না ঐব এক কেজি ঐবই হ'ব দে দেউ পেটো দেউ হা পইচা অ পইচা এইটো নহ এইটা কি ইতি বহনী ৰাখি থচোন এইটো ইনভেষ্টমেণ্ট হা আই আল্লাহ আবার একটা টুপি ফিনায় দিছ না হুম
এইযোৰ চাগে ভালেই লাগিব। অফুল তয়ো চাই দেচোন চা, এই কাইলৈ কোনযোৰ পিন্ধি যাম চাচোন। এইকেইযোৰ ভাল লগা নাই, লাষ্ট টাইম মানে আগৰবাৰ যে পিন্ধি গৈছিলে সেইটোৱে ভাল আছিল, সেইটোৱে পিন্ধি যাওক না। এই নাই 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 নাই, সেইযোৰ পিন্ধি নাযাওঁ দেই, সেইযোৰ পিন্ধি গ'লে কিবা কেনা লাগে। কিন্তু এইকেইটা ভাল লগা নাই, পাৰিলে নতুন এযোৰে লৈ আহক। থ হেৰ, ছোৱালী চাবলৈ বিধে বিধে কাপোৰ কিনিবি নেকি? অঁ অৱশ্যে ছোৱালী ঠিক হোৱাৰ পিছত কিনাটো বেলেগ কথা দেচোন। তেনেহ'লে যি পিন্ধে পিন্ধক, মই হ'লে এইবোৰ কাপোৰ পিন্ধি কেতিয়াও ছোৱালী চাবলৈ নগ'লোহেঁতেন, তাকো আকৌ নিজৰ ল'ৰাৰ কাৰণে। তই এই মনটোত খেলি মেলি লগাই দিলিয়ে নহয়, এতিয়া দেখিছোঁ কিনিবহে লাগিব যেন পাওঁ এযোৰ। আপোনাৰ কাৰণে কিনিবলৈ গ'লে মোৰ কাৰণেও দুটা টি শ্বাৰ্ট লৈ আহিব। অ' সেইকাৰণে তই মোক কাপোৰ কিনিবলৈ ইমান জৰুৰী আছ নহয়, মানে কৈছোঁ নহয় তোক দেখোন সেইদিনা দুযোৰ চুৰিদাৰ দিছিলোৱে। যিহে অল্ড ফেশ্বন চুৰিদাৰ লৈ আহিছে, সেইবোৰ মই নিপিন্ধো দেই। কমখন তুমি একেবাৰে মডাৰ্ণজনী, আপোনালোকৰ ফেশ্বনৰ লগত আজিকালিৰ ফেশ্বন নিমিলে নহয়। আজিকালি টাইট জিন্স, টি শ্বাৰ্ট, জোতা পিন্ধিলে ছোৱালী ছোৱালী লাগে, পাখৰি পাখৰি লাগে। পিন্ধিলে পিন্ধিবি, নিপিন্ধিলে নাই, তোৰ টেনচন লৈ থাকিবলৈ মোৰ এতিয়া সময় নাই। বেছি কৰে কিবা। অ' হেল্ল', ভালে আছেনে? আছোঁ দিয়ক। পিছে আপুনি ৰিজাল্ট একো নজনালে যে। ৰিজাল্ট নজনালে মানে অ' একেবাৰে ফিক্স কৰিম বুলিয়ে ভাবিছোঁ। অ' সেইকাৰণে কাইলৈ যাত্ৰা ভাগ কৰিম। যাত্ৰা মানে কাইলৈ আহিব নেকি? অঁ মই কোৱা নাছিলোঁ আপোনাক যে ল'ৰা মাকে ঠেং দাঙিয়ে আছে? তথাপিও কালিলৈকে আহিলে অকণমান অসুবিধা হ'ব নেকি? বজাৰ সমাৰোহটো কথা আছে দিয়কচোন, তাতে নতুন আলহী। অ' নাই, এইবোৰ আপুনি অকণো টেনচন ল'ব নালাগে, সকলো মেনেজ হৈ যাব। চাওক দেই, এনেকুৱা সম্বন্ধ কিন্তু দুনাই নাপাব। অঁ চাওক, মানে এইভাগ কামত কিন্তু দেৰি কৰিব নালাগে দেই, মানে শুভস্য শীঘ্ৰম। তেনেহ'লে হ'ব দিয়ক, বজাৰখিনি কাইলৈ ৰাতিপুৱাই কৰি পেলাম, বাকীখিনি আপুনি মিলাব আৰু। অঁ হ'ব হ'ব, এইবোৰ আপুনি অকণ টেনচন ল'ব নালাগে, মিলাম মিলাম মিলাম, মই সকলো মিলাম দিয়ক। খালি হেৰি, মোৰ কথাটো অকণমান মনত ৰাখিব আৰু। অঁ বাৰু ৰাখক। আৰু শুনকচোন, হেৰি মানে ল'ৰাৰ মাকে ছাগলী এই থলেই। কাইলৈ দিনটো ভালকৈ পাৰ হৈ গ'লেই হ'ল আৰু। কাইলৈ দিনটো ভালে ভালে পাৰ হ'লেই হ'ল। এই গাড়ীখন চব ঠিক ঠাক কৰিলিনে? অঁ চব চেক কৰা হৈ গ'ল, কিন্তু সেই গাড়ীখন ষ্টাৰ্ট হয় নহয় সেইটোৱে ডাঙৰ কথা। অঁ তোক মই পইচা দিয়া নাছিলোঁ সকলোখিনি চাই চিতি ল'বলৈ? এই 1000 টকাহে দিছিলে, 1000 টকাৰে কিনো হয় বাৰু কওকচোন। ঐ আজিলৈকে গাড়ীখন ঠিক কৰাৰ নামত যিমান সোপা টকা নিলি, এখন নতুন গাড়ীয়ে পালোহেঁতেন। আহা, গাড়ীখনৰ কণ্ডিশ্যনো ভাল হ'ব লাগিব নহয়, ষ্টিয়াৰিং আৰু চকাকেইটা বাদ দি গাড়ীখনৰ চব বস্তুৱেই ডেমেজ। হয় নেকি? তেনেহ'লে তই আৰু সেইখন গাড়ী চলাব নালাগে দে, মৰমক কৈ মই বেলেগ এজন ড্ৰাইভাৰৰহে ব্যৱস্থা কৰিব লাগিব। আহা, এইটোকো কেনেকুৱা কথা কওকচোন বাৰু, মইতো এইখন ঘৰত ড্ৰাইভাৰ হিচাপে থকা নাই নহয়, মোৰতো ঘৰখনৰ প্ৰতি কিবা এটা দায়িত্ব আছে ন? দায়িত্ব আছে কাৰণে ঠিক নকৰিলি হা? আশা ঠিক নাই কৰা বুলিনো কেতিয়া ক'লো কওকচোন, গাড়ীখন ষ্টাৰ্ট নহয় বুলিহে কৈছিলোঁ মই। যদি ষ্টাৰ্টেই নহয় তেনেহ'লে কিডাল ঠিক কৰিলি তই হা? আশা আপুনি গাড়ীৰ কিছুমান কথা বুজি নাপায়, এতিয়া চাব দেই, গাড়ীখনৰ আপোনাৰ কাৰ্বৰেটৰ জাম, মোবিল চেঞ্জ কৰিবলগীয়া হৈ আছে, ইফালে আপোনাৰ কুলেনো কম, এই সকলোবোৰ প্ৰব্লেম মই 1000 টকাৰে কেনেকৈ ছল্ভ কৰিম বাৰু কওকচোন। এতিয়া তই খাটাংকৈ ক, ৰাতিপুৱালৈ গাড়ী ষ্টাৰ্ট হ'ব নে নহয়? তাকে ভগৱানে কৰিলে হ'ব লাগে। কি কি হ'ল, কি হ'ব আৰু, পৈ পৈ মাথাটো গৰম কৰি দিছে। হয়নে? তেনেহ'লে সেইটো খুলি ফ্ৰিজত ভৰাই থ, ঠাণ্ডা হৈ যাব। এই খুৰীয়ে যে কি কথাবোৰ কয় নহয়, ৰাতিপুৱাৰ পৰা গাড়ীখনে জ্বলাই আছে। ষ্টাৰ্ট নহ'ব লাগিলে এতিয়া তোকো মই জ্বলাই দিম। এইবিলাক কাৰণতে জি টি গাড়ী চলাবলৈ মন নাযায়, এইবোৰ গাড়ী আৰু কেইদিনমানৰ পাছত নহয় টিং লোহাৰ বেপাৰীক বেচাৰ বাদে একো উপায় নাথাকিব। কি হ'ল, কি হ'ব আৰু, পৈ পৈ মাথাটো গৰম কৰি দিছে। হয়নে? তেনেহ'লে সেইটো খুলি ফ্ৰিজত ভৰাই থ, ঠাণ্ডা হৈ যাব। এই খুৰীয়ে যে কি কথাবোৰ কয় নহয়, ৰাতিপুৱাৰ পৰা গাড়ীখনে জ্বলাই আছে।
স্টার্ট নহব লাগিলে এতিয়া তোকো মই জ্বলাই দিম গম পাবি অথনি পা মই চেষ্টা কৰি থকা নাই জানো বাৰু মই তো কালিয়ে পয়সা দি সব ঠিক ঠাক কৰি থবলৈ কৈছিলোঁ না নাই বুঝি কে 1000 টকাত গুটে গাড়ীখন ঠিক কৰি দিব লাগে এতিয়া ভেবা লাগি চাই থাকিব নালাগে ফোনকালে গাড়ী স্টার্ট কৰ নহলে নহলে শব্দটো নকবচোন অন্তত বৰ কষ্ট পাওঁ হেৰি কৰক আপুনি দেউক মাতক মই গাড়ীখন স্টার্ট কৰো এতিয়া দেৱে পূজা কৰি দিলেহে গাড়ী স্টার্ট হ'ব নেকি নহয় দেউ মানে ঠেলা এটা মাৰি দিব আপোনাৰ গাড়ীখন ঠেলিবলৈ কবলৈ ভাল নালাগে দিয়কচোন তেনেহলে গাড়ী ঠেলিবলৈ দুজন মানুহ ভাড়া কৰি লৈ যাওঁ অঁ এইটো বঢ়িয়া কথা চিন্তা কৰিছে ভাল হ'ব কাণতলীয়া চৰত একেবাৰে গোটেই দাঁতকেইটা থল থলকে সৰি পৰিব বা ইমান জোৰ আপোনাৰ চাওঁ যদি এটা দি দিওঁ বোপাই এ নালাগে বোপাই সেইটো ভিডিঅ' কৰি ভাইৰেল কৰি দিয়ক মোৰ ফালে হ'লেই আৰু এতিয়া ফটাফট গাড়ীখন ঠিক কৰ দেউ গাড়ী নেঠেলাকৈ ষ্টাৰ্ট হ'বই লাগিব ঠিক কৰ ফটাফট মানে চিজিলকে থৈ দিয়া বস্তু বিচাৰি নেপালে মানে কোনোবা দিনা কিবা চোট দিব নিজে লিখি পেলাম বাপেক কিনো বিচাৰি আছা তুমি বাৰু এই পঞ্জিকাখনো এটা বস্তু জেগাত নাথাকে নহয় থলে ইফালে বুঢ়ীয়ে চিঞৰেহে লাগে তোমালোকে ছোৱালী চাবলৈহে যাবা তাত নকো পঞ্জিকা কেলৈ যত সংযোগ সেইখনেই মানে মানে বুজা ঐ তুই এতিয়া বুজিবলৈ বয়স হোৱা নাই মূৰত ধৰিব যাচোন বিচাৰি ঠিক আছে তেতিয়াহ'লে মই বিচাৰিও নিদো দেখিছা অকমে দেখিছা তাৰ ঐ বিয়াখন যদি কেনেবাকে ঠিক হয় দিন বাৰবোৰ একেদিনাই নিষ্পত্তি কৰি থৈ আহিম আকৌ বুজা নাই আলমাৰিৰ ওপৰতে দেখি আহিছো পঞ্জিকা ও দেখিছা হা এই তুই মই থৈছিলো দেখোন হেই ঘৰখনত দুজনীকৈ জীয়ৰী ছোৱালী থকাৰ পাছতো মই ঘৰখনত কাম কৰা বাইৰ নিচিনাকৈ গোটেই ঘৰৰ কাম অকলে কৰিবলগীয়া হৈছে কোনে ক'ব এখন ঘৰত দুজনীকৈ গাভৰু ছোৱালী আছে বুলি অঁ এইজনী উঠিছনে ল'ৰাৰ ঘৰৰ মানুহে আহি তহঁতক এতিয়া বিচনাতে পাবহি আইজনী উঠিছনে নহয় কিনো ৰাতিপুৱা ৰাতিপুৱাই চিঞৰি আছ মা চিঞৰি থকা নাই এই ল'ৰা ঘৰৰ মানুহ এতিয়াহি ঘৰ পাইহিহে লাগে তহঁতক যদি এইটো অৱস্থাত দেখিবলৈ হয় নহয় পোনছতেই ঘৰ ল'ব বুজিছ হ'ব দিয়া অ' মা তাহাঁতৰ ল'ৰাই যেনিবা কাহিলী পোৱাতে উঠে যেতিয়াই নুঠক তোৰ নিচিনা ভেদেলি নহয় বুজিছ চিনেমাৰ এক্টৰ হ'ব দিয়া অ' মা ইমান দূৰৰ পৰা মানুহ আহি এতিয়া নাপাহি সেইকাৰণে ঘৰটো এনেকৈ লেতেৰা কৰি ফস্তি মাৰি শুই থাকিব লাগে তুমিও যে আৰু নহয় হ'ব এতিয়া ইয়াতে বহি চুপতি মাৰি থাকিব নালাগে সোনকালে গা চা ধুই সাজু হগৈ যা যেনেকৈ কৈছে মোক যেন একেবাৰে বিদায় দিবহে ওলাইছে বিদায় দিয়াৰ আগতে বিদায় দিয়াৰ পৰিৱেশটো আকৌ তহঁতি বনাব পাৰিব লাগিব নহয় আপুনি মন্ত্ৰ মাতি সকলো কাম সমাধান কৰি দিব পাৰে এইটো কামক সমাধান কৰি নিদিয়ে গেলে মন্ত্ৰ এটা মাতি মোৰ মন্ত্ৰ ইলেক্ট্ৰিকত কাম কৰিব নেকি বিশ্বকৰ্মা পূজাটো আপুনি মন্ত্ৰ মাতে বিশ্বকৰ্মা কি ইলেক্ট্ৰনিক নহয় এতিয়া কওক ৰাম প্ৰফুল্ল তই অকণ মনে মনে থাকিবি নে নহয় খুৰি এজনী আপোনাক ঠগি ঠগি হ'ব দম এই বেছিকৈ আগলি কাটিছ দেই তোৰ কমিশ্যনৰ কথা কৈ দিলে কিন্তু খেদা খাবি ৰাতি মালটোৰ কথা ক'লে আপোনাৰ ফালেতো শেষেই আৰু চিঞৰি ক চিঞৰিব নালাগে যদি আপুনি বহি থাককচোন যাওক মই শান্তিৰে কাম কৰিবলৈ দিয়ক যাওক না এই মই চিঞৰিলে কিন্তু কাণত ঠেলা দিব লাগিব মনত ৰাখিবি দুটাই কি ফুচফুচা আছে সোনকালে গাড়ীখন ষ্টাৰ্ট কৰ